ডিসেম্বরের 8 তারিখে 8-9-10 তিন দিনে নেপালের কাঠমান্ডু আন্তরাষ্ট্রীয় খেল হব। তাতে আমার কিক বক্সিং কাৰাটে সব আছে, মই কিক বক্সিং হয়ে খেলিম। তাতে আমার দরং ডিস্ট্রিক্টের পর চারিজনী একটা গ্রুপ যাম। আপনাদের দোয়া করব যাতে জিকি গোল্ড মেডেল আনব পো। যে তুমি ভারতক প্রতিনিধিত্ব করেছা, কেনে অনুভব যে এখন সরু গাঁৱৰ পৰা বা এটি সরু পরিয়ালের প্রতিনিধিত্ব করছে, কেনে অনুভব? মোর বহুত ভাল লাগে, কারণ মই কেতিয়াও ভাবা নাই যে মই এনেকুৱা ঘরের ছোৱালী হৈ কেনে এনেকৈ আগুৱাই যাব পাৰিম। রাইজে মোক বহুতখিনি সহায় কৰিছে, রাইজের কারণে মই আগুৱাই যাব পাৰি আছো। কোন ক্লাসত পঢ়ি আছা তুমি? মই এবার এইচএস ফার্স্ট ইয়ার পড়ি আছো। কোন স্কুল? স্কুলের নাম দলগাঁও আদর্শ জাতীয় বিদ্যালয়। তোমার কোচ কোন? মোর কোচ রহমান আলী স্যার। গুৱাহাটী খেলিছো, টংলা খেলিছো, গোলাঘাট খেলিছো, আকৌ নেপালত আৰু এবাৰ গৈছিলো। মই সববাৰতে ফার্স্টে হৈছো। কিমানটা গোল্ড পাইছা, কিমানটা ব্রোঞ্জ পাইছা? মই 12টা গোল্ড পাইছো আৰু এটা ব্রোঞ্জ পাইছো, আৰু সিলভার এতিয়া লৈকে পোৱা নাই। দেখা গৈছে তোমাৰ ঘৰৰ অৱস্থা একেবাৰে বেয়া, যে তোমাৰ জানিব পৰা মানে তোমাৰ পিতৃ একেবাৰে বেয়া বেকাৰ আছে। কেনে অনুভৱ তেনেকুৱা এটা ঘৰৰ প্ৰথম পিতাম কৰি এনেকুৱা ভাল সুন্দৰ পদক্ষেপ লৈছে? যে মোৰ ঘৰৰ অৱস্থা বহুতে বেয়া, কিন্তু মই ভাবিছিলোঁ যে এনেকুৱা এটা পৰ্যায়ত যাব নোৱাৰিম বুলি। তাৰপিছত যেতিয়া মোক ৰাইজে উৎসাহ দিলে, আগ্ৰহ দিলে, ৰাইজে মোক সহায় কৰি আছে, সেইকাৰণে মই আগুৱাই যাব পাৰিছোঁ আৰু মোৰ বহুত ভাল লাগে। চৰকাৰে কেতিয়াবা সহায় কৰিছে তোমাক? নাই কৰা নাই, কিন্তু মই চৰকাৰৰ ওচৰত এটাই আহ্বান জনাওঁ যাতে এনেকুৱা ঘৰৰ ছোৱালীক সহায় কৰি আগুৱাই লৈ যায়, কাৰণ আমাৰ বহুত ইচ্ছা আছে, আগ্ৰহ আছে। আগ্ৰহ থকাৰ স্বত্তেও টকাৰ অভাৱত কিছুমান প্ৰতিভা লুকাই থাকে, তেনেকুৱা যাতে নহয়। খেলৰ লগতে তুমি পঢ়াটো তোমাৰ অব্যাহত থাকিবলগীয়া হৈছে, কেনেকুৱা ধৰণৰ খেতি কৰিছা? অসুবিধা হয় নে কেতিয়াবা? কেতিয়াবা অসুবিধা হয়, মানে এইফালে খেলৰো প্ৰশিক্ষণ ল'ব লাগে, আকৌ ষ্টাডিও কৰিব লাগে। ষ্টাডি কৰিব লাগে, অসুবিধা হয় হ'লে কি কৰিম, এতিয়া কষ্ট কৰিবই লাগিব। স্থানীয় বিধায়ক আছে, কেতিয়াবা সহায় কৰিছে নেকি? নাই কৰা নাই, কিন্তু মই মজিবৰ ছাৰক এটাই জনাওঁ যাতে মোক সহায় কৰি আগুৱাই লৈ যায়। মই আকৌ খেলিব যাম, জানুৱাৰীত এটা খেল আছে, স্কুল গেমছৰ হ'ব, তাতেও বহুত টকাৰ সহায় লাগিব, তেতিয়া মজিবৰ ছাৰে মোক সহায় কৰে। ৰাইজে তোমাক সহায় কৰিছে? ৰাইজে কৰিছে, ৰাইজে বহুত সহায় কৰিছে। ৰাইজক মই মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ, আৰু মই খেলিব যাম, সকলোৱে যাতে মোক কাৰণে দোৱা কৰে। কোনোবাই যদি সহায় কৰিব বিচাৰে ক'ত কৰিব? একাউণ্ট নাম্বাৰ মুকলি কৰি দিবা? মই মোৰ একাউণ্ট নাম্বাৰ দিম, আপোনালোকে মোক সহায় কৰিলে সহায় কৰিব পাৰিব। অন্যান্য বছৰৰ দৰে এইবাৰো গৌৰৱ কঢ়িয়াই আনিব বুলি আশা, দোৱা কৰিব যাতে গোল্ড আনিব পাৰোঁ। আজি যাম মই ঘৰৰ পৰা। মই শ্যামপুৰ গাঁও পঞ্চায়তৰ প্ৰাক্তন সভাপতি। আচলতে আমাৰ এই অঞ্চলৰ কাৰণে গৌৰৱময়, মানে এনেকুৱা আগ্ৰহী ব্যক্তি যে আছে আমাৰ মাজত, আমি তাৰমানে ইমান গমেই পোৱা নাছিলোঁ আগতে। যে নহওক, আমি গম পাইছোঁ আমাৰ এই ছোৱালীজনীক মানে লিখা পঢ়াত মানে ড্ৰপ আউট হৈছিলে, মই জানো। লিখা পঢ়া বাদ দি কিনে ঘৰত বহি আছিলে। মই এটা সময়ত এই ছোৱালীজনীক লৈ কিনে মই কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত এডমিশ্যন কৰাই দিছিলোঁ, আৰু তাৰে পৰাই এইবাৰ যোৱা হেৰিত মেট্ৰিক পাছ কৰিলে। আৰু এনেকুৱা এটা মানে খেলত মানে বিজয় হৈ আছে, আমি অনুভৱ কৰিছোঁ যে ৰাষ্ট্ৰীয় পৰ্যায়ত খেল, কিন্তু আমাৰ এই অঞ্চলৰ মানুহখিনি ইমান বুজি নাপায় ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেল কেনেকুৱা কি বুজি নাপায়, যাৰ কাৰণে দূৰৰ মানুহে আমাক কয় যে এনেকুৱা এটা ছোৱালী আছে এনেকুৱা পৰিয়ালত, মানে পৰিয়ালৰ মানে ক'লে আৰু ধৰক ছোৱালীজনীৰ দেউতা তেখেতো মানে কি ফিজিকেলি হেণ্ডিকেপ, কথা ক'ব নোৱাৰে, বোবা, তেনেকুৱা ইনকাম নাই, বহুত দুখীয়া ঘৰৰ ছোৱালী। গতিকে ময়ো কওঁ যে মই পাৰ্য পৰিমাণে যিমানখিনি পাৰিছোঁ মই সহায় কৰিছোঁ, আৰু আমি অসমবাসী ৰাইজলৈ মোৰ অনুৰোধ যাতে এখেতৰ কাৰণে দোৱা কৰে আৰু যাতে ভৱিষ্যত আগুৱাই যায়, তাৰ কাৰণে কিছুমান দান বৰঙণি আগবঢ়োৱাৰ কাৰণে মই অনুৰোধ জনাইছোঁ।